সম্পত্তি থকা মানুহে 10% ৰেভিনিউ জমা দিলে খাজানা জমা দিলে তেওঁলোকক আমি মাটিৰ পট্টা দিব পাৰোঁ তাৰমানে খটিয়ানি লিষ্ট আছে ৰায়ত আছে আবেদন কৰিছে তেওঁলোকক আমি মাটিৰ পট্টাখিনি এইবাৰ মিশন বসুন্ধৰা দুইত আমি অতি সহজে দিব পাৰিম সেইটো লোক চাহ কবি ৰবৰ আদি ব্যৱহাৰৰ কাৰণে ভূমি পট্ট এতিয়া ইন্দ আমাৰ টি গাৰ্ডেন খুলিছে আৰু এই ৰেভিনিউ লেণ্ডত টি গাৰ্ডেন খুলোঁতে আমি কাক সহায় কৰিম বুলি কৈছোঁ যে খিলঞ্জীয়া লোকসকলক আমি সহায় কৰিম এতিয়া এই যে চাহ বাগান ৰবৰ বাগানক দিব ময়ো ৰিপিট কৰিছোঁ যে খিলঞ্জীয়াৰ বাহিৰে যাতে আন কোনো মানুহৰ নাম নিদিয়ে এতিয়া দিলে আপোনালোকে ক'ব যে ছাৰ খিলঞ্জীয়া হ'ল আমিতো খিলঞ্জীয়া বুলিয়ে ভাবিলোঁ তো অসমত এজন মুখ্যমন্ত্ৰী আছে যোনে কোন খিলঞ্জীয়া আৰু কোন খিলঞ্জীয়া নহয় তাক ভাল কৰি বুজি পায় গতিকে যিসকলে খিলঞ্জীয়া নোহোৱা স্বত্তেও খিলঞ্জীয়া বহাই যিসকলে দিব খুজিব তেওঁলোকক আমি ভাল নাপাম সি ডি চি এ হওক চাৰ্কল অফিচাৰে হওক লিষ্টটো মই সদায় গধূলি চাম এনক্ৰচ কৰা ইয়াত লাইন দুটা খুব ভালকৈ পঢ়ি চাব যে অৰ্গেনাইজ এনক্ৰচমেণ্ট এইটোক আমি বসুন্ধৰাত ল'ব দিয়া নাই যেনেকে গৰু খুটি ৱাজ এ অৰ্গেনাইজ এনক্ৰচমেণ্ট বটদ্ৰৱা ডেট ৱাজ এ অৰ্গেনাইজ এনক্ৰচমেণ্ট আমি সেই মাটিখিনিহে ল'ব দিছোঁ য'ত ধুনীয়াকৈ আমাৰ অসমীয়া মানুহৰ গাঁও ভূঁই বহি আছে বহুত দিনৰ পৰা খালী পট্টা পোৱা নাই যিখিনি মানুহে এটা এটাকৈ একজেক্টলি দখল আৰু বংশানুক্ৰমিকভাৱে বহি থকাৰ মাজত এটা বহুত ডাঙৰ পাৰ্থক্য আছে দখল কৰা মানুহে কি কৰে যে আহিছে ই সোমাইছে ক'ৰ পৰা আহিছে অৰিজিনেল জেগাটো মাটি আছে ইয়াতো মাটি আছে দখল কৰিছে সোমাইছে হাজাৰ হাজাৰ বিঘা মাটি বহি লৈছে এইটোক কয় অৰ্গেনাইজ ক্ৰাইম সেইখিনি মানুহ এভিক্ট হ'ব সেইখিনি মানুহে পট্টা নাপায় পট্টা পাব যিসকলে 3-4 পুৰুষ ধৰি কোনোবা এখন গাঁৱত বাস কৰি আছে তেওঁলোকে পট্টা তেওঁলোকৰ নাই ইয়াতে খুব আমি মিশন বসুন্ধৰাত দুটা শব্দ আমি বাৰে বাৰে কৈছোঁ যে 20 বছৰ কমেও বহা আৰু নন অৰ্গেনাইজ এনক্ৰচমেণ্ট অৰ্গেনাইজ এনক্ৰচমেণ্ট হ'লে মাটি নাপাব দুজন সোমালে 4 জন সোমালে 10 জন সোমালে এজন এজন মানুহে 300-300 বিঘা ৰাখি থৈছে এই ক্ষেত্ৰত চৰকাৰী মাটি বহুত গাঁও আছে গাঁৱত গাঁও হৈ গ'ল কিন্তু মানুহৰ পট্টা নাই কাৰণ মাটিখিনি গভৰ্ণমেণ্ট হ'ব পাৰে চিলিং চাৰপ্লাছ হ'ব পাৰে চ' কেটেগৰাইজেশ্যনটো এইটো হ'ব লাগিব যে একো একোখন গাঁৱৰ মানুহক আমি পট্টন দিব লাগিব